খোৱাপানীৰ নামত বৰবিহ লেতেৰা পানী ব্যৱহাৰ কৰি অসুস্থ জনতা পানী যোগান আঁচনিৰ নামত এইবোৰ কি চৰ্মৰোগকে ধৰি জ্বৰ কাহত ভুগিব লগা হৈছে গহপুৰৰ ৰাইজ এই ঘটনা গহপুৰৰ চৰকাৰী পানী যোগান আঁচনিৰ পানী ব্যৱহাৰ কৰি কি অৱস্থা হৈছে শুনক এওঁৰ মুখেৰে পানী মানে দিয়া দিনা পাই পানী আমি বিশুদ্ধ পানী পোৱা নাই লেতেৰা পানীয়ে পাই আছোঁ আৰু সদায় তাকে আমি গ্ৰহণ কৰোঁ পানী নাই উপায় নাইতো আৰু মানে মটৰ বহাইও আমি এৰি দিলোঁ কিয় বিলটো নিদিওঁ বুলি চৰকাৰী পানী টানি ল'লোঁ মানে আজি যদি ঘোলা আহে কাইলৈ লাল আহে কাইলৈ যদি লাল আহে কাইলৈ বোকা আহে মানে এনেকুৱা ধৰণৰে পানী প্ৰায় এবছৰ দুবছৰ এবছৰ পাইছোঁ আৰু কোনোবা দিন পানী নিদিয়ে তাৰপিছতে সেইটো কাৰণে আমাৰ খজুলি হ'ব তাৰপাছতে কোনোবা দিনা চুলি সৰিব মাথা ধুৱালে অঁ মূৰটো ভিজাই দিলে চুলিও সৰি পৰে আৰু স্কিনবিলাকতো গোটা গুটি হয় পানীটো খাবলৈ ডাঠ ডাঠ লাগে কোনো সোৱাদ নাই এইটো গহপুৰৰ পাঁচ নম্বৰ ৱাৰ্ড গহপুৰ পৌৰসভাৰ অধীনত কেইবা কোটি টকাৰে নিৰ্মাণ কৰা হৈছিল পানী যোগান আঁচনি চৰকাৰী পানী যোগান আঁচনিৰ পানী অহাৰ পাছত সেই পানীয়ে ব্যৱহাৰ কৰিবলৈ লৈছিল ৰাইজে কিন্তু সেই পানী ব্যৱহাৰৰ উপযোগী নহয় বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে ঘোলা আৰু লেতেৰা পানী আহে পানী যোগান আঁচনিৰ পানীৰ নামত আৰু সেই পানী ব্যৱহাৰ কৰি এতিয়া বিপদত পৰিছে স্থানীয় ৰাইজ ময়ো ইয়াত দুবছৰ হৈ গ'ল অহা কিন্তু পানী মই তেতিয়া মানে ৱাটাৰ চাপ্লাই পানীয়ে ল'লোঁ ভাল পাম বুলি বৰ্তমান আমি মানে ৱাটাৰ চাপ্লাই পানী ভাল পাব লাগে বুলিয়ে পানী লৈছিলোঁ কিন্তু মই আজি এই দুবছৰৰ পৰা পানী কোনোদিনাখনে ভাল পানী পোৱা নাই প্লাছ আমি মানে পানীত ডাবল ডাবল ফিল্টাৰ কৰি খাবলগীয়া হৈছে যদি আমি ইমানখিনি পইচা দিয়াৰ স্বত্তেও যদি এটা বিশুদ্ধ পানী নাপাওঁ তো আমি ইয়াত পানী লোৱাৰ কোনো অৰ্থই নাথাকে কোনো মিনিং নাথাকে গতিকে আমাক মানে ভাল পানী লাগে আৰু পইচাৰ যেতিয়া দিবলৈ আমি বিলখন দিবলৈ যাওঁ তেতিয়া আমি তেখেতসকলক কৈছোঁ তেতিয়া কৈছিলে যে কেমিকেল আহিছে কি আহিছে এইবোৰ বিষয়ে ইমান এটা নাজানো অথচ তেখেতসকলে তেনেকৈ কোৱাৰ কাৰণে আমি পানীটো লৈ আছোঁ কিন্তু এতিয়া পানী ভাল আহিব লাগিছিলে প্লাছ পানীও মানে আমাক ডেইলি ভালকৈ ৰেগুলাৰ পানী নাপাওঁ অত্যন্ত লেতেৰা পানী বিতৰণ কৰা এই পানীৰ বাবদ মাহেকত 200-300 টকা পৰ্যন্ত সংগ্ৰহ কৰে যদিও অভিযোগ অনুসৰি এবছৰ দিন ধৰি পৌৰসভাই বালি সলনি কৰা নাই ফিল্টাৰৰ এই পানী ব্যৱহাৰৰ উপযোগী কৰিবলৈ দাবী স্থানীয় ৰাইজৰ পানী ঘোলা পানী একেবাৰে মাটি ৰোৱা পানী পাই আছোঁ আমি আজি এবছৰ পাৰ হ'ল এনেকৈ পানী পাই আছোঁ এনেকৈ খাই খৰ খজুলি জ্বৰ বুখাৰ নকমে মেডিকেল গৈও তৎ নোপোৱা হৈছে মানুহ বয়সস্থ মানুহ খৰ খজুলিতে ভুগি আছে 275 টকা মাহে মাহে দি আছোঁ মটৰো বন্ধ কৰি দিলোঁ চৰকাৰী পানী সুবিধা পালোঁ বুলি এয়া ল'ম এয়া চলিম বুলি কৈছোঁ 3-4 বাৰ কৈছোঁ এইটো মিউনিচিপালচিটিয়ে টাউন কমিটিত সোমালে এইটো আমাৰ দায়িত্ব নাই টাউন কমিটিয়ে চাব বুলি ক'লে টাউন কমিটিকো কৈছোঁ আজিলৈকে খা খবৰ একো নাই গুৰুত্ব নাই অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ গহপুৰ